নমস্কাৰ, স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি হৈছে 2023 চনৰ প্ৰথমটো দিন, গতিকে নতুন দিন, নতুন বছৰ, গতিকে এসোপা নতুন সপোন, নতুন আশা, নতুন হেঁপাহ লৈ আপোনালোক সকলোকে সুপ্ৰভাত। আহিবলগীয়া আৰম্ভ হোৱা নতুন বছৰটোৰ কাৰণে আপোনালোকলৈ বহুত বহুত শুভেচ্ছা, মৰম, ডাঙৰসকললৈ শ্ৰদ্ধা জনাইছোঁ। ভালে যাওক 2023 চনটো, যেনেকৈ 2022 চনটো ধুনীয়াকৈ পাৰ হ'ল। এতিয়া আজি হৈছে 1 তাৰিখ, গতিকে কিছুমান নতুন নতুন চিন্তা চৰ্চা কৰিছোঁ, নাজানো কিমানখিনি সফল হ'ব পাৰোঁ। ৰিজলিউশ্যন বুলি নহয় আৰু, চেষ্টা কৰিম আৰু, যিবিলাক ভুল কৰি আছিলোঁ 2022 চনত সেইখিনি শুধৰাবলৈ চেষ্টা কৰিম। বিশেষ ৰিজলিউশ্যন বুলি নহয় আৰু, কিছুমান নতুন নতুন কাম কৰিবলৈ চেষ্টা কৰিম, জীৱনটোক নতুনকৈ আকৌ এবাৰ সজাবলৈ চেষ্টা কৰিম। আপোনালোকে কি কি ৰিজলিউশ্যন ল'লে ক'ব পাৰে যদি জনাবচোন, কেনেকৈ কি ৰিজলিউশ্যন ল'লে, কি কৰিলে। ৰাতিপুৱাৰ কামখিনি কৰি মেলি অতাই মই এতিয়া আজৰি হৈছোঁ। আজৰি হৈ এতিয়া এবাৰ চাগে পথাৰলৈ যাম, দেখুৱাম বাৰু যদি সম্ভৱ হয় দেখুৱাবলৈ। তাৰপাছত আমি বছৰটোৰ আৰম্ভণিতে বুলি মন্দিৰলৈ যাম ভাবিছোঁ মোৰ বাইদেউ কেইজনীমানৰ লগত, গতিকে এবাৰ মন্দিৰৰ পৰা আহিম, তাৰপাছত চাওঁ কি কি হয়। আপোনালোকে চাই থাকিব, জনাব কেনেকুৱা পালে। এয়া আমাৰ ঘৰৰ গোলাপজোপা, বৰ ধুনীয়াকৈ ফুলিছে, পুৰা ঝুমাৰি হৈ ফুলিছে, বৰ ধুনীয়াকৈ ফুলিছে। মই ফটো শ্বেয়াৰ কৰিম বাৰু, কাষত লগাই দিম। বৰ ডাঙৰ ডাঙৰ হয়, হাইব্ৰিড নহয় বাৰু, এনেকুৱা মানে নৰ্মেলে হয়, আমাৰ সাধাৰণতেই হয়, কিন্তু একদম মানে ইমান দেখিবলৈ ইমান ধুনীয়া লাগিছে, হয়নে? কওকচোন আপোনালোকে ভাল লাগিছেনে? বছৰৰ প্ৰথম দিনটোতেই এনেকৈ যদি গোলাপ ফুলি থকা দেখা পোৱা যায়, কাৰণো মন ভাল নালাগিব, হয়নে বাৰু? তাৰপাছত এজোপা এজোপা আমাৰ এই ফুলজোপাৰ নামটো মই নাজানো, এজোপা এজোপা প্ৰথমতে ধুনীয়াকৈ লাগিছে, এতিয়া। আৰু এতিয়া আমি আহি পালোঁ হিৰিম্বা বাথৌ মন্দিৰ, হিৰিম্বা বাথৌ থানচালি দেখুৱাই আছোঁ আমি, এতিয়া ভিতৰলৈ সোমাই যাম। সোমাই আহিলোঁ, এটা বিৰাটেই ধুনীয়া পৰিৱেশ, মই দেখুৱাম বাৰু এপিনৰ পৰা আপোনালোকক, খুব ধুনীয়া পৰিৱেশ। বাইদেউ বাইদেউ বাইদেউ, আপুনি প্ৰথম আহিছে, ভাল লাগিছে নে বেয়া লাগিছে? বহুত ধুনীয়া লাগিছে, ভিতৰৰ পিনে আৰু বেছি ধুনীয়া। আমি যাই আছোঁ বাৰু আপোনালোকক দেখুৱাই আছোঁ মন্দিৰটো ভিতৰ ভাগ এবাৰ আপোনালোকক দেখুৱাওঁ বুলি। আমি প্ৰথমতে ভিতৰলৈ সোমাইছোঁ, আজি মানুহ চাগৈ বহুত হ'ব বাৰু, কাৰণ ইমান বেছি ধুনীয়া, মনটো পবিত্ৰ লাগি যায় মানে এনেকুৱা জেগাবিলাকত আহিলে, সঁচাকৈ কৈছোঁ দেই, খুবেই বেছি ভাল লাগে, শান্ত পৰিৱেশ দেই। এইকেইটাৰ নাম কি কোনে জানে জনাবচোন। এয়া তেওঁলোকৰ মূৰ্তি বনাই থৈ দিছে, ট্ৰেডিশ্যনেল ড্ৰেছত আছে, সম্পূৰ্ণ এইকেইটা সম্পূৰ্ণভাৱে নাই, এইটো চাকি জ্বলাই থকা তেনেকুৱা ধৰণৰ আছিলে, মানে পূজা কৰি থকা আৰু, মানে পাথৰ পূজাৰ দৰে পূজা কৰি থকা তেনেকুৱা ধৰণৰ আছিলে। তাৰপাছত এয়া মাইনাও আনিবৰ টাইমত এনেকুৱা ধৰণৰ আছিলে, বাহিৰত আছিলে, এতিয়া বাহিৰৰ মন্দিৰটো বনাই আছে কাৰণে এইটো অস্থায়ীভাৱে ইয়াতে থৈ দিছে, সেইকাৰণে সম্পূৰ্ণ মানে সজাই থোৱা নাই আৰু, ফুট হৈছে। এয়া এতিয়া আমি কাঢ়িবলৈ আহিছোঁ আৰু, সেৱা লওঁ এতিয়া। গৰুসকলে সিজু গছক পূজা কৰে, শিৱৰ অংশ বুলি ভাবে আৰু সিজু গছক, গতিকে তেওঁলোকে এনেকৈ সিজু গছৰ ওচৰত এনেকৈ পূজা কৰে। মই ফেচবুকত এটা লিখিছিলোঁ এদিন বড়োসকলৰ এই বাথৌ পূজাৰ বিষয়ে, মই যদি পাৰোঁ আপোনালোকক শ্বেয়াৰ কৰি দেখুৱাম বাৰু। প্ৰথমবাৰ আপুনি হিৰিম্বা বাথৌ মন্দিৰত আহিছে, তাৰ কাৰণে 20 মিনিট।
নাহাবা তাতে আমাৰ লগত আহিছা ন সেইকাৰণে বেছি ভাল লাগিছে অঁ জোনালিবা তাতে বছৰৰ প্ৰথমটো দিন ইমান ধুনীয়া জেগাত আজি বেছি ভাল লাগিছে তাকে বছৰৰ প্ৰথমটো দিন এনেকৈ ইমান ধুনীয়া জেগা টুকুৰাত যদি আমি কটাব পাৰোঁ তেতিয়াতো খুব বেছিয়ে ভাল লাগিব খুব বেছি ভাল লাগিছে আৰু এতিয়া আমি মন্দিৰ দৰ্শন কৰি পিনে ভাবিছোঁ অকণমান ফুৰোঁ ফুৰোঁ পৰিৱেশটো চৌপাশটো চাওঁ মই আগতেও আহি পাইছোঁ বাৰু দুবাৰ তিনিবাৰ তথাপি এবাৰ আপোনালোকে জনাবচোন কোন কোন আহি পাইছে ইয়ালে হিৰিম্বা বাথ মন্দিৰ হয় এইটো লোকেশ্যনটো হ'ব আপোনাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট পৰিব মিছা হাটখোলাৰ পৰা চকৰ পৰা অকণমান আহিয়ে পায় জনাব কোন কোন আহি পাইছে আৰু যদি অহা নাই আহিবচোন খুব ভাল লাগে মনটো পবিত্ৰ পবিত্ৰ লাগে ইয়ালৈ আহিলে আৰু খুব শান্তি নীৰৱ এটা পৰিৱেশ ওচৰতে আছে এটা ধুনীয়া পুখুৰী আছে পুখুৰীটো এতিয়া পানী কমি আছে আমি সেইবাৰ সৈতে বৰ ধুনীয়া একদম পানী ভৰ্তি হৈ আছে বছৰৰ প্ৰথমটো দিনত ইমান ধুনীয়া এটা জেগাত আহিছোঁ ইমান ভাল লাগিছে ইমান মানুহ লগ পাইছোঁ খুব বেছি ভাল লাগিলে দিনটোৰ বেছিখিনি সময় ইয়াতে কটালোঁ বহুত বেছি ভাল অনুভৱ কৰিছোঁ গতিকে এতিয়া ইয়াৰ পৰা যাওঁ লগ পাম আপোনালোকক আকৌ নেক্সট দেখুৱাই থাকিম চাই থাকিম মাহঁতৰ ঘৰত আহি ইমান ধুনীয়া ফুল দেখিছোঁ চাওকচোন বহুত বেছিয়ে ধুনীয়া মানে এইটো মেৰি গ'ল্ড তাৰপাছত এইবিলাক ছিজনেল ফ্লাৱাৰ হয় মই নামবিলাক ক'ব নোৱাৰিম বাৰু এতিয়া নামবিলাক পাছত জনাব লাগিব আপোনালোকক আৰু আমাৰ ফুলৰ মালিকনী কোন জানে এইয়া আমাৰ ফুলৰ মালিকনী বহুত বহুত ধুনীয়া ফুল লগাইছে মই আৰু এটা বস্তু দেখুৱাম পদুম ইয়াতে অলপ দিন আগতে পদুম ফুলি আছিলে এতিয়া নাই বাৰু এয়া পদুমৰ পাত এয়া স্নেহাবাই লগাইছে মানে ধুনীয়াকৈ লগাইছে পদুম পদুম ফুলিছিলে আমি আহোঁতে এতিয়া পদুমটো নোহোৱা হ'ল আৰু বহুত ধুনীয়াকৈ লগাইছে মানে ঘৰখন গোটেই ফুল ফুল হৈ আছে আপুনি যিপিনে চাই সেইপিনে ফুল দেখিব এপিনে ফুল কেওপিনে ঘৰখনৰ ফুল ফুল হৈ আছে এইকেইটাও মেৰিগল্ড হয় হাইব্ৰিড হাইব্ৰিড মেৰিগল্ড হয় আৰু এইকেইটা এইকেইটা আমাৰ লোকেলকেইটা নহয় লোকেলকেইটা অলপ সৰু হয় এইকেইটা বহুত ডাঙৰ ডাঙৰ আছে ইমান বেছি ধুনীয়া লাগিছে চাওকচোন আপোনালোকে ভাল লাগিছে নাই জনাব তোমালোকে মোৰ ভিডিঅ' চোৱা হয়নে ভাল লাগে নে বেয়া লাগে ভাল লাগে আৰু চাই থাকিবা কাইলৈ ভিডিঅ' চাবা দেখি পাবা তোমালোকক হয়নে এতিয়া আমি আহিছোঁ ছাৰহঁতৰ ঘৰত ছাৰ হাই কৈ দিয়ক ছাৰ হেপী নিউ ইয়েৰ আমি এতিয়া আহিছোঁ ছাৰহঁতৰ ঘৰত আহি এতিয়া বহিছোঁ আৰু আন্ধাৰ হৈ আছে ৰুমটো আৰু এনেকৈ ছাৰ এক্সপাৰ্ট একদম পকৰি বনাই আছে পূৰা ইমানবিলাক খোৱা বস্তু এতিয়া আমি চাহ খাবলৈ বহিছোঁ এতিয়া খাব আৰম্ভ কৰিলে ছাৰ চাহ মই বনাইছোঁ লুচি মই ভাজিছোঁ এগ মই বইল কৰিছোঁ তাৰপাছত পকৰি মই টেষ্ট কৰিছোঁ গতিকে আমি
এতিয়া চাহ খাওঁ আৰু এতিয়া আমি ছাৰহঁতৰ ঘৰৰ পৰা যাবলৈ ওলাইছোঁ গতিকে পিছত ঘৰ গৈ পাই ভ্লগটো কণ্টিনিউ কৰিব পাৰোঁনে নোৱাৰোঁ নাজানো কিন্তু যদি নোৱাৰোঁ ভ্লগটো এইখিনিতে শেষ হ'ব মানে গতিকে যাওঁ এতিয়া ছাৰহঁতৰ ঘৰৰ পৰা ছাৰ বহুত ভাল লাগিলে আজি আপোনালোকৰ ঘৰত আহি বৰমা যাওঁ আকৌ লগ পাম জেঠাই বাই বাই আকৌ লগ পাম আমি চবকে বাই বাই কৈছোঁ।